আইপৰছে গুৰুত্বপূৰ্ণ খবৰ কলিয়াবৰ দেউচুৰত এক নিখা ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতি দুৰৈ থকা ট্ৰাকত খুন্দা মাৰিছে স্কুটি আৰোহীয়ে থিতাতে নিহত হৈছে স্কুটি আৰোহীজন তেওঁৰ চিনাক্তকৰণ কৰা হৈছে হুন্ধন পাটগিৰি হুন্ধন পাটগিৰি কাজিৰঙাৰ বুঢ়া পাহাৰ বনাঞ্চলত কৰ্মৰত আছিল কৰ্মস্থলীৰ পৰা বোকাখাটৰ ঘৰলৈ গৈ আছিল লোকজন পুনৰ জনাইছো এক দুৰ্ঘটনাৰ খবৰ কলিয়াবৰৰ পৰা দেউচুৰত নিশা এই ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে নিশাৰ কিছু দৃশ্য আমি দেখুৱাইছো এই মুহূৰ্তত राष्ट्रीय घाईपथर दाँत एनेदर रोई थका एन ट्रक खुंदा मार स्कूटी आरोह जार फल थीताते मृत्यु सवटी लूटी आरोही সুন্ধন পাটগিৰি কাজিৰঙাৰ বুঢ়া পাহাৰ বনাঞ্চল কৰ্মৰত আছিল সুন্ধন পাটগিৰি কৰ্মস্থল বোকাখাটৰ ঘৰলৈ গৈ থকা অৱস্থাতে এই শিহৰণকাৰী পথ দুৰ্ঘটনা যদি ইতিমধ্যে এই থিতাতে মৃত্যু সাৱটি লৈছে স্কুটি আৰোহীগৰাকীয়ে